ভিডিওটো গুছি গৈছিল এতিয়া আকো তো আমি কোট আছিলু মেকানিক্যাল টিচারজনে তাইক পহাবলে লৈছে আৰু তাই হেডফোন সেটমন লগাই একেবাৰে বহিছে আৰু পহিবলে বুলি আমি ইয়াত আছিলু ইট ওয়াজ অলওয়েজ অন এট দ্য সেম টাইম এভরি ডে এক্সেপ্ট স্যাটারডে এন্ড সানডে স্কুলৰ যি সময় শনিবাৰ দেওবাৰ বাহিৰে একেই আছিল প্ৰত্যেক দিনাই বিকজ হাৰ মাদাৰ ছেড লিটল গাৰ্লছ লাৰ্ণ বেটাৰ ইফ দে লাৰ্ণ এট ৰেগুলাৰ আৱাৰ্ছ কাৰণ তাইৰ মাকে বিশ্বাস কৰিছিল যে সৰু সৰু ল'ৰা ছোৱালীয়ে ৰেগুলাৰকৈ যদি ৰেগুলাৰ টাইমত যদি সদায় পঢ়া শুনা কৰে তেতিয়া তেওঁলোকে ভালদৰে শিকিব দ্য স্ক্ৰীণ ৱাজ লিট আপ স্ক্ৰীণটো জ্বলি উঠিল এণ্ড ইট ছেড মানে লাইট স্ক্ৰীণখন মোবাইল স্ক্ৰীণখন জ্বলি উঠে যে তেনেকে আৰু স্ক্ৰীণখনে কবলৈ ধৰিলে টুডেজ এৰিথমেটিক লেছন ইজ অন দ্য এডিশ্যন অফ প্ৰপাৰ ফ্ৰেকশ্যনছ আজিৰ যিটো গণিতৰ ক্লাছ সেই গণিতৰ লেছনটো হ'ল প্ৰপাৰ ফ্ৰেকশ্যন ফ্ৰেকশ্যন ভগ্নাংশ প্ৰপাৰ ভগ্নাংশ সদৃশ ভগ্নাংশ হয় চাগে তোমালোকে পঢ়িছা অংকত সদৃশ ভগ্নাংশৰ যুগৰ ওপৰত আজিৰ লেছনটো আৰম্ভ কৰিম এনেকে স্ক্ৰীণখনে কবলৈ ধৰিলে প্লিজ ইনচাৰ্ট য়েষ্টাৰডেজ হোমৱৰ্ক ইন দ্য প্ৰপাৰ শ্লট কালিৰ হোমৱৰ্কবোৰ এড কৰা ইনচাৰ্ট কৰা তেনেকে স্ক্ৰীণখনে কলে মাৰ্গি ডিড শ্ব উইথ হিজ শাই তাই হামি এটা মাৰি যেনেকে কৈছে স্ক্ৰীণে তেনেকে কলে কৰিছে She was thinking about the old schools they had when her grandfather's grandfather was a little boy. কিন্তু তাইৰ মনত সেই কিতাপখনৰ কথাই মনত পৰি আছে তাই সেই স্কুলবিলাকৰ কথা ভাবি আছে য'ত নেকি তাইৰ ককাৰ ককাই সৰু হৈ থাকোঁতে পঢ়িছিল অল দ্য কিডছ ফ্ৰম দ্য হোল নেবৰহুড কেম চুবুৰীৰ গোটেই ল'ৰা ছোৱালীকেইটা একেলগে ওলাই আহে লাফিং এণ্ড শ্বাউটিং ইন দ্য স্কুল ৱাৰ্ড স্কুল যোৱাৰ ৰাস্তাটোত হাঁহি হাঁহি চিঞৰ বাখৰ কৰি যায় ছিটিং টুগেডাৰ ইন দ্য স্কুল ৰুম একেলগে স্কুলত ৰুমত বহে গয়িং হোম টুগেডাৰ এট দ্য এণ্ড অফ দ্য ডে আৰু দিনটোৰ শেষত একেলগে ঘৰলৈ যায় এতিয়া তোমালোকৰ সেই কথাই ভাবা তোমালোকে একেলগে আহা একেলগে ৰুমত থকা চিঞৰ বাখৰ কৰা হুলস্থুল কৰা তাৰপিছত একেলগে বহা তাৰপিছত তোমালোকে একেলগে আকৌ ঘৰলৈ ওলাই যোৱা ক্লাছ শেষ কৰি স্কুলৰ পৰা আকৌ একেলগে শাৰী পাতি তোমালোকে ওলাই যোৱা দে তাই সেইবোৰ কথা মনত ইমাজিন কৰি আছে কাৰণ মাৰ্গীয়েতো সেনেকুৱা পৰিৱেশ একো পোৱা নাই দে লাৰ্ণ দ্য চেম থিংছ সেই আগৰ দিনৰ ল'ৰা ছোৱালীবিলাকে একেখিনি কথাই শিকে চ' দে কুড হেল্প ওৱান আনাডাৰ উইথ দ্য হোমৱৰ্ক আৰু সেইকাৰণে ইটোৱে সিটোক হোমৱৰ্ক কৰোঁতে সহায় কৰে তোমালোকে যেনেকে ক্লাছত ইটোৱে সিটোক বহি পা চাই লিখা সেইটো কথাই কৈছে এণ্ড টক এবাউট ইট আৰু তোমালোকে ডিছকাশ্যনো কৰি উত্তৰ উলিয়াব পাৰা কিন্তু মাৰ্গীয়ে সেইবোৰ কৰিব নোৱাৰে কাৰণ তাই অকলশৰীয়া ৰুমত বহি পঢ়িবলগীয়া হয় এণ্ড দ্য টিচাৰ্ছ ৱেয়াৰ পিপল আৰু শিক্ষকসকল কি আছিল মানুহ আছিল দ্য মেকানিকেল টিচাৰ ৱাজ ফ্লেশ্বিং অন দ্য স্ক্ৰীণ হুৱেন উই এড ফ্ৰেকশ্যনছ ওৱান বাই টু এণ্ড ওৱান বাই ফ'ৰ মেকানিকেল যিজন টিচাৰ সেই মেকানিকেল টিচাৰজনে স্ক্ৰীণখনত ফ্লেশ মাৰি মাৰি তেওঁ পঢ়াই গৈ আছে যে যেতিয়া আমি এক ভাগৰ দুই আৰু এক ভাগৰ চাৰি যেতিয়া যোগ কৰোঁ তেতিয়া আমি এনেকে কৈ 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 মেকানিকেল টিচাৰজনে পঢ়াই আছে মাৰ্গী ৱাজ থিংকিং এবাউট হাউ দ্য কিডছ মাষ্ট হেভ লাভড ইট ইন দ্য অল্ড ডেইজ মাৰ্গীয়ে ভাবি আছে যে আগৰ দিনৰ যিখিনি ল'ৰা ছোৱালী আছিলে তেওঁলোকে পঢ়া শুনা যিটো কাম সেইটো কিমান এনজয় কৰিছিলে কিমান ভাল পাইছিলে শ্বি ৱাজ থিংকিং এবাউট দ্য ফান ডে হেড পঢ়োতে স্কুলৰ দিনৰ যিখিনি ফূৰ্তি আছিলে সেই ফূৰ্তিবোৰ তাই মিছ কৰিছে সেই ল'ৰা ছোৱালীবিলাকে কেনেকুৱা ফূৰ্তি আমোদ কৰি স্কুলত পঢ়া শুনা কৰিছিল সেই কথাবোৰ তাই জাষ্ট ইমাজিন কৰি তাই মনত ভাবিছে যে দ্য ফান ডে হেড সিহঁতৰ দিনবোৰো কিমান মজাৰ
আছিল। পাটোৰ অথৰজন আইজাক এসিমভে লিখিছে, পাটো ইয়াতে হৈছে।